দেখি চাই দেখোঁ মই কেনেকৈ ব্যস্ত হৈ থাকোঁ। সেইকাৰণে কৈ আছোঁ, আগৰ পৱন তুমি এতিয়া নহয়, বহুত সলনি হৈছা। তুমি বুজিবলৈ চেষ্টা কৰা আৰু কেইদিনমানহে লাহে লাহে সকলো ঠিক হৈ যাব। আৰু এইকেইদিন তোমাৰ লগত কাজিয়া কৰি তোমাক মই বহুত দুখ দি আছোঁ, তাৰ কাৰণে চৰি। আমি দুয়োটা অনাথ লগ হৈ সংসাৰ পাতিম, এটা পৰিয়ালৰ জন্ম দিম, নতুনকৈ সংকল্প ল'ম আমাৰ মাজত যাতে আৰু কোনো অনাথ হৈ জন্ম নলয়।